দুর্গা পূজার দীপাবলী উপলক্ষে এনবি নিউজে আয়োজন করা শ্রেষ্ঠ পূজাবন্ত প্রতিযোগিতা সেলফির প্রতিযোগিতার রঙ্গোলী প্রতিযোগিতার বিজয়ীসকলক আজি এনবি নিউজের মুখ্য কার্যালয়ত প্রদান করা হয় পুরস্কার। এই বটা প্রদান করে এনবি নিউজের অধ্যক্ষ তথা পরিচালন সঞ্চালক নৃপেন দাস আর এনবি নিউজের এডিটর ইন চিফ অতনু ভূঞাই। সেলফির প্রতিযোগিতাত 15 গৰাকী প্রতিযোগী, রঙ্গোলী প্রতিযোগিতাত 3 গৰাকী প্রতিযোগী আর পূজা মণ্ডপ প্রতিযোগিতাত 4খন পূজা মণ্ডপে লাভ করেছিল পুরস্কার। নমস্কার প্রিয় দর্শক, এনবি নিউজের এই বিশেষ বটা বিতরণী অনুষ্ঠানলৈ মই সুমন্ত মাধবপুরায় আপনাদের সকলকে স্বাগতম জানাইছো। আহিনৰ বুকুচাত উঠি যেনেদৰে শরৎ আহিছিল আৰু সেই শরতে এইবাৰ বিশেষ কৰি তুলিলে আমাৰ এনবি নিউজকো। আমি হৈছো নতুনকৈ সংবাদ মাধ্যমত নতুনকৈ খোজ পেলোৱা এটা নতুন স্যাটেলাইট চেনেল আৰু আমি এইবাৰ আপোনালোকৰ দুর্গোৎসব আৰু দীপাৱলী বিশেষ কৰি তুলিবৰ বাবে কেইবাটাও প্রতিযোগিতার আয়োজন করেছিল আর আপনার যি অভূতপূর্ব সঁহারি, আপনার যি অংশগ্রহণ, আপনাদের যি আমাক শুভেচ্ছা প্রদান করলে সেইবাবে এইখিনিতে আপনাদের সকলকে কৃতজ্ঞতা জ্ঞাপন করেছো। আর আজি আমি আহি সেই মুহূর্তত উপনীত হয়েছো, যি মুহূর্তত আমালৈ যিসকল সদাশয় দর্শকে তেওঁলোকৰ যিসমূহ ফটো প্রেরণ করেছিল সেই ফটোসমূহৰ ভিতৰত দর্শকসকলৰ পৰা যিসমূহ ফটো আহিলে সেই ফটোসমূহৰ পৰা বিচাৰকসকলে বিচাৰি উলিওৱা আমি কেইবাটাও আচলতে কেইবাজনো দর্শকৰ ফটোসমূহ বিশেষভাৱে আজি আমি বিবেচিত কৰিছোঁ আৰু তেওঁলোকে স্থান লাভ কৰা বিচাৰকৰ দৃষ্টিত উঠা সেইসমূহ লোকক, সেইসমূহ দর্শকক আমি আজি বঁটা প্ৰদান কৰিব বিচাৰিছোঁ। আৰু প্ৰথমে আমি আগ্ৰহ বিচাৰিছোঁ এনবি নিউজে আয়োজন করা সেলফি কনটেস্টর রিজাল্টসমূহ। 15 গৰাকীকৈ বিশেষ দর্শকক আজির দিনট ভাগ্যবান হিসাবে বিবেচিত করে তুলিছিল বিচারকসকলে আর তেওঁলোকৰ মাজৰ 5 জনকৈ আমার মাজত আহি উপস্থিত হয়েছে। আমি প্রথমে বঁটা প্রদান করব বিচাৰিছোঁ আমার মাজত উপস্থিত হওয়া অভি বৰাক, আর অভি বৰাক বঁটা প্রদান করব আমার এনবি নিউজের CMD নৃপেন দাস স্যারে। আর এয়া আমার এনবি নিউজের CMD স্যারে এয়া বঁটা প্রদান করেছে অভি বৰাক। আমি এখন প্রমাণপত্র প্রদান করব বিচাৰিছোঁ আৰু অভিবৰাক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ, ধন্যবাদ। এতিয়া আমি দ্বিতীয়টো পুরস্কারের দিকে আগবাড়ি আমার মাজত আহি উপস্থিত হয়েছে আমার এনবি নিউজের সেলফি কনটেস্টত দ্বিতীয়গৰাকী বিজেতা হিসাবে আসলে নাম আমি ইতিমধ্যে ঘোষণা করেছো, বর্ষা বৃষ্টি সন্দিকৈ। আমি মাতিছো ইয়া মঞ্চলৈ বর্ষা বৃষ্টি সন্দিকৈ, এয়া আমার বঁটা প্রদান করব আমার মুখ্য সম্পাদক অতনু ভূঞাই। বর্ষা বৃষ্টি সন্দিকৈক এনবি নিউজের তরফরপরা ইয়া প্রমাণপত্র আর উপহার প্রদান করা হয়েছে, আমি অভিনন্দন জ্ঞাপন করেছো, ধন্যবাদ জ্ঞাপন করেছো। এবার আমি তৃতীয়টো বটা ঘোষণা করব বিচাৰিছো, আমার মাজত আহি উপস্থিত হয়েছে জ্যোতিকা ডেকা। জ্যোতিকা ডেকাক আমি মাতিছো, আমার সতীর্থ ময়ূরিয়ে এয়া বিশেষ উপহার লৈ আহিছে আর এয়া মঞ্চত জ্যোতিকা ডেকা, জ্যোতিকা ডেকাকো ইয়া বটা প্রদান করেছে আমার CMD স্যারে। এখন প্রমাণপত্র আছে, অভিনন্দন জ্ঞাপন করেছো জ্যোতিকা, ধন্যবাদ আর অভিনন্দন জ্ঞাপন করেছো। আর এইবার আমি মাতিছো চতুর্থগৰাকী আমার মাজত আহি উপস্থিত হওয়া সদাশয় দর্শক আর বিজেতা রোহিত রঞ্জন ভূঞা। রোহিত রঞ্জন ইয়া আগবাড়ি আহিছে, আমি অভিনন্দন জ্ঞাপন করব বিচাৰিছো, মুখ্য সম্পাদক অতনু ভূঞাই ইয়া পুরস্কার প্রদান করেছে। এখন প্রমাণপত্র এনবি নিউজের তরফরপরা আমি অভিনন্দন জ্ঞাপন করেছো, এনবি নিউজ চাই থাকিব। আর এয়া রোহিত রঞ্জন ভূঞা বঁটা গ্রহণ করেছে। আর প্রিয় দর্শক, এইবার দীপাবলী উপলক্ষে এনবি নিউজের আটাইতকৈ আকর্ষণীয় প্রতিযোগিতাটাই হয়েছিল রঙ্গোলী প্রতিযোগিতা। আর রঙ্গোলী প্রতিযোগিতাটো অসমৰ বিভিন্ন প্রান্তরপরা বিভিন্ন দর্শকে আমালে ফটো প্রেরণ করেছিল আর তার মাজরপরা আমি 3গৰাকীকৈ বিজেতাক নির্বাচিত করে উলিয়াইছো। আর এই বিশেষ প্রতিযোগিতাত 3গৰাকীকৈ লোকে বিশেষ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। প্রথম স্থানত আছিল গুৱাহাটীৰ নমিতা কৌশিক, দ্বিতীয় স্থানত নলবাৰীৰ পিংকি কলিতা আর তৃতীয় স্থানত যোৰহাটৰ হিমাশ্রী শর্মা বৰদলৈ। আমি এই তৃতীয় স্থানৰ পৰা আচলতে এই বিশেষ উপহার বা পুরস্কার প্রদান করব বিচাৰিছো। আর তৃতীয় স্থান দখল করা যোৰহাটৰ হিমাশ্রী শর্মা বৰদলৈক মাতিছো, তেওঁ এনবি নিউজৰ তৰফৰপৰা লাভ কৰিছে এটা মিক্সাৰ গ্রাইণ্ডাৰ আৰু এখন মানপত্র। আমি ইয়াক উপহারসমূহ দিব বিচাৰিছো, ইয়া আমাৰ এনবি নিউজৰ CMD নৃপেন দাস স্যারে এখন প্রমাণপত্র প্রদান করেছে, আমি অভিনন্দন জ্ঞাপন করেছো যোৰহাটৰ হিমাশ্রী শর্মা বৰদলৈক। লগতে আমার আকর্ষণীয় এটা উপহার আসলে মিক্সার গ্রাইণ্ডাৰ, মই ময়ূরীক অনুরোধ জানাইছো মিক্সার গ্রাইণ্ডাৰটো আমার মুখ্য সম্পাদক অতনু ভূঞাই তেখেতক ইয়া প্রদান করেছে, অভিনন্দন জ্ঞাপন করেছো যোৰহাটৰ হিমাশ্রী শর্মা বৰদলৈক, তেওঁ লাভ করেছে এটা মিক্সার গ্রাইণ্ডাৰ আর এখন প্রমাণপত্র, ধন্যবাদ। এতিয়া আমি এইখিনিতে এবার দর্শকসকলক জানাই থাকব বিচাৰিছো যে দ্বিতীয় স্থান লাভ করা নলবাৰীৰ পিংকি কলিতা বর্তমান আমার মাজত অনুপস্থিত, আমি তেখেতে এটা মাইক্রো ওভেন আর এখন মানপত্র লাভ করেছে, পরবর্তী সময় আমার সঙ্গে যোগাযোগ করে সেয়া গ্রহণ করব।
আৰু এবাৰ আমি মাতিব বিচাৰিছো ৰংগোলী প্ৰতিযোগিতাত প্ৰথম স্থান লাভ কৰা গুৱাহাটীৰ নমিতা কৌশিকক আৰু তেখেতে লাভ কৰিছে এটা ৱাশিং মেচিন আৰু এখন মানপত্ৰ যেটো ষ্টুডিঅৰ ভিতৰত ৱাশিং মেচিনটো দিয়া সম্ভৱ নহয় গতিকে আমি বাহিৰত তেওঁক প্ৰদান কৰিম এবাৰ আমি ইয়া প্ৰমাণপত্ৰ প্ৰদান কৰিব বিচাৰিছো নমিতা কৌশিকৰ হৈ ইয়া প্ৰমাণপত্ৰখন লাভ কৰিছে মুখ্য সম্পাদক গতনভিয়াৰ পৰা অভিনন্দন জ্ঞাপন কৰিছো আৰু আমি বাহিৰত ৱাশিং মেচিনটো আপোনালোকক প্ৰদান কৰিম ধন্যবাদ আৰু প্ৰিয় দৰ্শক এন বি নিউজৰ আটাইতকৈ আকৰ্ষণীয় প্ৰতিযোগিতাখনেই আছিল পূজা মণ্ডপ প্ৰতিযোগিতা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আচলতে পূজা মণ্ডপসমূহৰ পৰা আমি বিশেষ চাৰিখনকৈ পূজা মণ্ডপক বিবেচনা কৰি উলিয়াইছোঁ আৰু আমি প্ৰথমে বিচাৰকৰ বিশেষ বঁটা এবাৰ আগবঢ়াব বিচাৰিছোঁ বিচাৰকৰ বিশেষ বঁটা লাভ কৰিছে শিঙিমাৰী দুৰ্গা পূজা কমিটিয়ে আৰু তেওঁলোকক এটি ট্ৰফি আৰু এখন প্ৰমাণপত্ৰ ইয়া আমি প্ৰদান কৰিব বিচাৰিছোঁ শিঙিমাৰী দুৰ্গা পূজা কমিটিৰ বিষয়ববীয়াসকলে ইয়া আমাৰ মুখ্য সম্পাদক আৰু চি এম ডি ছাৰৰ পৰা ইয়া গ্ৰহণ কৰিছে বঁটা গ্ৰহণ কৰিছে অভিনন্দন জ্ঞাপন কৰিছোঁ শিঙিমাৰী দুৰ্গা পূজা কমিটিক ধন্যবাদ জ্ঞাপন কৰিছোঁ অভিনন্দন জ্ঞাপন কৰিছোঁ এন বি নিউজক আমি প্ৰথমে ধন্যবাদ জনাইছোঁ আমাৰ পূজা কমিটিৰ সভাপতি আৰু সম্পাদক আৰু আমাৰ যুটীয়া সম্পাদকৰ লগত সমন্বিতে গতিকে যিয়ে নহওক আজি আমি 10 বছৰে শিঙিমাৰী চক বজাৰত আমি শ্ৰী অতুল বৰ্মনৰ সম্পাদনাত আৰু মই সভাপতিত্বত এতিয়ালৈ বৰ্তমান পূজাখন চলি আছে আৰু এতিয়া আমাৰ তাত পূজাখন ক্ৰমান্বয়ে আগতকৈ বৃদ্ধি পাই যায় আছে বা জনপ্ৰিয় বেছি হৈ যায় আছে আৰু সেইকাৰণে আমি যথেষ্ট কষ্টখিনি কৰি আমাৰ শ্ৰী অতুল বৰ্মনে বিভিন্ন ধৰণৰ কষ্ট কৰে আৰু তেওঁৰ জৰিয়তেই আমাৰ এই পূজাখনৰ আমি এই পদটো পাবলৈ সক্ষম হৈছোঁ আৰু পূজা মণ্ডপ প্ৰতিযোগিতাত তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছিল নগাঁৱৰ শংকৰ মিছন দুৰ্গা পূজা সমিতি আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকক এটা ট্ৰফি আৰু এখন মানপত্ৰ আমি প্ৰদান কৰিব বিচাৰিছোঁ ইয়া মুখ্য সম্পাদক আৰু চি এম ডি ছাৰে তেওঁলোকক প্ৰদান কৰিব বিচাৰিছে এয়া শংকৰ মিছন দুৰ্গা পূজা সমিতি অভিনন্দন জ্ঞাপন কৰিছোঁ মুখ্য সম্পাদক আৰু চি এম ডি ছাৰে একেলগে তেওঁলোকক এই প্ৰমাণপত্ৰ আৰু ট্ৰফি প্ৰদান কৰিছে ধন্যবাদ সঁচাই ভাল লাগিছে আমি ইয়াত আহিছোঁ আমাক যেতিয়া ফোন আহিছিলে এন বি টিভিৰ পৰা যে আপোনালোকে থাৰ্ড প্ৰাইজ পাইছে আমি সদায় মানে সঁচাই মনটো ভাল লাগিছে যে এন বি টিভি নেচনেল এটা চেনেলে আমাক এটা থাৰ্ড পুৰস্কাৰ দিছে অসমৰ ভিতৰত আমাৰ সঁচাই ভাল লাগিছে আৰু এইবাৰ আমি আগবাঢ়িছোঁ এন বি নিউজৰ পূজা মণ্ডপ প্ৰতিযোগিতাত দ্বিতীয় স্থান দখল কৰিবলৈ সক্ষম হোৱা গুৱাহাটী আঠগাঁৱৰ দুৰ্গা পূজা সমিতিক আমি এইবাৰ বঁটা প্ৰদান কৰিব বিচাৰিছোঁ আমি আমন্ত্ৰণ জনাব বিচাৰিছোঁ এয়া হৈছে গুৱাহাটী আঠগাঁৱৰ দুৰ্গা পূজা সমিতি আৰু তেওঁলোকক এটি ট্ৰফি আৰু এখন মানপত্ৰ প্ৰদান কৰিছে মুখ্য সম্পাদক অতনু ভূঞা আৰু পৰিচালন সঞ্চালক ইয়া নৃপেন দাসে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ আঠগাঁৱৰ দুৰ্গা পূজা সমিতিক ধন্যবাদ আৰু ইয়াৰ প্ৰমাণপত্ৰ প্ৰদান কৰিছে মুখ্য সম্পাদক অতনু ভূঞা মই এন বি নিউজৰ আৰু সকলোৰে টীমত ধন্যবাদ জনাওঁ যে ইমান পূজা হৈছে তাৰপিছতে দ্বিতীয় স্থান কৰিম আৰু আমাৰ আছিলে আফ্ৰিকান ট্ৰাইবেল থিম আৰু আমাৰ প্ৰতিমা যে আছিলে এইটো ইক' ফ্ৰেণ্ডলি আছিলে আৰু যথেষ্ট মানুহ হৈছে বহুত ভিৰ বহুত গৌৰৱ কথা আছে আৰু এন বি নিউজৰ পূজা মণ্ডপ প্ৰতিযোগিতাৰ বিজয়ী আছিল প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছিল সুদূৰ মাঘেৰিতাৰ লিডু পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতি আমি অভিনন্দন জ্ঞাপন কৰি তেওঁলোকক এয়া ট্ৰফি আৰু মানপত্ৰ প্ৰদান কৰিব বিচাৰিছোঁ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ মাৰ্ঘেৰিটাৰ লিডু পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতি এয়া লিডু পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতিৰ হৈ মুখ্য সম্পাদক অতনু ভূঞা আৰু চি এম ডি নৃপেন দাসৰ পৰা ইয়াৰ বঁটা গ্ৰহণ কৰিছে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ এন বি নিউজৰ তৰফৰ পৰা এইবাৰ আমি প্ৰমাণপত্ৰ আগবঢ়াব বিচাৰিছোঁ আৰু মুখ্য সম্পাদকে প্ৰদান কৰিছে প্ৰমাণপত্ৰ অভিনন্দন মাৰ্ঘেৰিটাৰ লিডু পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতি ধন্যবাদ পোনপ্ৰথমে মই অসম লাইভ আৰু এন বি নিউজক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু তাৰ লগতে মই আমাৰ পূজা কমিটিৰ সকলোকে এই মানে ইমান এটা সন্মান আমাক প্ৰদান কৰিছে এই নিউজ চেনেলৰ দ্বাৰা তাৰ বাবে আমি সকলোৱে আনন্দিত আৰু গৌৰৱ অনুভৱ কৰিছোঁ আজিৰ দিনটোত তো এই পূজা এখনৰ বিশেষতা এনেকুৱা এনেধৰণৰ আছিল যে মানে আমি এটা থিম তৈয়াৰী কৰিছিলোঁ আৰু ধৰক প্ৰায় পূৰ্ব ধৰক এবছৰৰ আগৰ পৰা আমি অলৰেডি প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিছিলোঁ আৰু আমাৰ ধৰক প্ৰতিমা আমি তৈয়াৰী কৰিবলৈ আৰম্ভ কৰিছোঁ প্ৰায় ধৰক 4 মাহ পূৰ্বে
আৰু ছেটেলাইট সংবাদ মাধ্যমত নতুনকৈ খোজ পেলোৱা এন বি নিউজে এইবাৰ এনেদৰেই দুৰ্গা পূজা উপলক্ষে দীপাৱলী উপলক্ষে এলানি প্ৰতিযোগিতাৰ আয়োজন কৰিছিল আৰু আমি দৰ্শকসকলৰ যি সঁহাৰি তেওঁলোকৰ যি আচলতে আন্তৰিকতা সেয়া পাই আমি ধন্য মানিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই বিশেষ প্ৰতিযোগিতাখন সন্দৰ্ভত আমি যিহেতু প্ৰথমবাৰৰ বাবে আয়োজন কৰিছিলোঁ আমাৰ পৰিচালন সঞ্চালক নৃপেন দাস ছাৰৰ পৰা আমি অকণমান জানিব বিচাৰিছোঁ ছাৰ প্ৰথমবাৰৰ বাবে এয়া আছিল এন বি নিউজৰ প্ৰয়াস আপুনি কি ক'ব এই মুহূৰ্তত আমি এন বি নিউজৰ তৰফৰ পৰা দুৰ্গা পূজা উপলক্ষে অসম ভিত্তিত এখন প্ৰতিযোগিতা পাতিছিলোঁ আৰু এই প্ৰতিযোগিতাত আমি চাৰিটা পূজা কমিটিক আমি এইবাৰ নিৰ্বাচিত কৰোঁ বাকী কেইবাখনো পূজা আমি আমাৰ ভাল লাগিছিল কিন্তু আমি তাৰ মাজত চাৰিটাকে আমি নিৰ্বাচিত কৰোঁ আৰু আমি যথেষ্ট আমাৰ বিচাৰকসকলে যথেষ্ট কষ্ট কৰি প্ৰায় হাজাৰ পূজাৰ মাজৰ পৰা তেওঁলোকক নিৰ্বাচিত কৰিছিল আৰু দ্বিতীয়তে আমি দেৱালী উপলক্ষে ৰংগোলী প্ৰতিযোগিতা পাতিছিলোঁ আৰু ৰংগোলী প্ৰতিযোগিতাটো আমি তিনিগৰাকীক এইবাৰ নিৰ্বাচিত কৰোঁ ঠিক সেইদৰে আমি ছেলফি কম্পিটিশ্যন পাতিছিলোঁ এন বি নিউজৰ এইবাৰ প্ৰথম প্ৰয়াস আছিল অহা বছৰ আমি আকৌ এনেকৈ পাতিম বুলি ভাবিছোঁ আৰু আমি সমূহ ৰাইজৰ আগন্তুক দিনবিলাকত সহায় বিচাৰিলোঁ আৰু এইবাৰ আমি এই বিশেষ প্ৰতিযোগিতা সন্দৰ্ভত আমি মুখ্য সম্পাদক অতনু ভূঞাৰ পৰা অকণমান জানিব বিচাৰিছোঁ ছাৰ এয়া আমাৰ নতুন প্ৰয়াস আছিল কেনেকুৱা লাগিলে আমি আচলতে পূজা কমিটিসমূহ উৎসাহ দিবৰ উদ্দেশ্যৰে লগতে আমাৰ চেনেলৰ লগত যাতে তেওঁলোক ইনভল্ভ হয় তাৰ বাবে আয়োজন কৰিছিলোঁ আমি যথেষ্ট সঁহাৰি পাইছোঁ অনাগত সময়তো আমি এনেধৰণৰ প্ৰতিযোগিতাৰে মানুহৰ কাষলৈ যাবলৈ চেষ্টা চলাম যিসকলে লাভ কৰিলে তেওঁলোকক শুভেচ্ছা জনালোঁ আৰু যিসকলে নাপালে তেওঁলোককো শুভেচ্ছা জনাইছোঁ যথেষ্ট কঠিন এই প্ৰতিযোগিতা হৈছিল তাৰ মাজৰ পৰা বিচাৰকে নিৰ্দিষ্ট পূজা কমিটিকে নিৰ্বাচিত কৰিবলগীয়া হ'ল ধন্যবাদ আৰু প্ৰতিগৰাকী এন বি নিউজৰ সদাশয় দৰ্শকক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকৰ যি সঁহাৰি সেই সঁহাৰিয়ে আমাক অভিভূত কৰিলে আৰু এনেদৰে এন বি নিউজক মৰম আৰু আশীৰ্বাদ প্ৰদান কৰিব বুলি আশা কৰি মই সুমন্ত মাথৰ পৰা বিদায় লৈছোঁ ধন্যবাদ এন বি নিউজ সহজ সৰল ভাষাত নবভাৰতৰ কথা।